চৰকাৰে নোৱাৰা কাম কৰি দেখুৱালে ডিব্ৰুগড়ৰ এখন গাঁৱৰ ৰাইজে। নিজৰ হাঁচতীয়া ধন ভাঙি নিৰ্মাণ কৰিলে এটা পথ। সমাজসেৱক ৰাজু সোণোৱালৰ প্ৰচেষ্টাত পথ নিৰ্মাণ কৰিবলৈ ওলাই আহিল গাঁৱৰ পুৰুষসহ মহিলা। ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ বান্তনা গাঁৱৰ হাতীবন্ধা হাইস্কুল তিনিআলিৰ পথটো বহুদিনৰে পৰা জৰাজীৰ্ণ আছিল। পথচাৰীসকলে দৈনিক অহা যোৱা কৰোঁতে হোৱা সমস্যাৰ বাবেই চৰকাৰে নিৰ্মাণ কৰি থোৱা বুলি গাঁওখনৰ ৰাইজে ৰৈ নাথাকি নিৰ্মাণ কৰিলে জৰাজীৰ্ণ এচুৱা পথ। সমাজসেৱক ৰাজু সোণোৱালৰ প্ৰচেষ্টাত পথ মেৰামতি কৰিবলৈ ওলাই আহিল টেঙাখাটৰ বান্তনা গাঁৱৰ মহিলা পুৰুষসহ সকলো ৰাইজ। টেঙাখাটৰ এগৰাকী উদ্যমী যুৱকৰ নাম হৈছে হিৰণ্য ওৰফে ৰাজু সোণোৱাল। ৰাজুৱে কৃষি কৰ্মৰ লগতে বিভিন্ন ধৰণৰ সামাজিক কাম কাজৰ সৈতে জড়িত থাকে। সমাজৰ বিভিন্ন গঠনমূলক কামত ব্যস্ত থকা ৰাজু বুলি পৰিচিত হিৰণ্যই গাঁওবাসীৰ পথৰ দুৰৱস্থা সহিব নোৱাৰি ল'লে এই পথ মেৰামতি কৰাৰ পদক্ষেপ। নিজৰ কাঠিৰ ধন ক্ৰয় কৰি টেঙাখাট অঞ্চলৰ বান্তনা গাঁৱৰ হাতীবন্ধা হাইস্কুল তিনিআলিৰ পৰা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী যোগেন হাজৰিকাৰ বাসগৃহৰ সন্মুখেৰে যোৱা পথছোৱাত শিলগুটি পেলাই ৰাইজৰ যাতায়াতৰ বাবে সুবিধা কৰি দিয়ে। ৰাস্তাটো একচুৱেলি মানে কি হয়, একদম অৱস্থা বেয়া হৈছিলে। ইয়াৰ মানুহ অহা যোৱাৰ পৰা আদি কৰি আপোনাৰ গাড়ী মটৰ মানে ইয়াত ৰেচন চাউলো দিয়া হয় গাঁৱৰ ৰাইজক, তেতিয়াও চাউল নিবলৈও মানে ইয়াত আনি কিনে ডিষ্ট্ৰিবিউট কৰিবলৈও দিগদাৰ হয়। আৰু আমাৰ যিবিলাকৰ এতিয়া মাজতে দেখিছোঁ আমাৰ মেডিকেলৰ কাৰণে সিহঁতৰ হাহাকাৰ কৰিবলগীয়া অৱস্থা হয়, ইয়াৰ পৰা আকৌ চাঙিত কঢ়িয়াই নিবলগীয়া হয়। তো এনেকুৱা বিভিন্ন ধৰণৰ কাৰণত ৰাইজে মোক মাতিছিলে, তেখেতলোকে মিটিং পাতিছিলে, মই আহিছিলোঁ। তাতে আমি এটা আলোচনা কৰি কিনে মই ক'লোঁ যে মই শিলখিনি ব্যৱস্থা কৰিব পাৰিম, আৰু ৰাইজে মানে মিলি কিনে শিলখিনি আমি ধুনীয়াকৈ ৰাস্তাবিলাকত ধুনীয়াকৈ পাৰি দিব লাগিব। আৰু সেইধৰণে ৰাইজে চবে মিলি মিলি আজি কামবোৰ কৰা হৈছে। আৰু কথা হ'ল যে জনপ্ৰতিনিধিবিলাকে কিন্তু ৰাইজে কোৱা মতে, তেখেতলোকক বাৰে বাৰে কোৱাৰ পিছতো তেখেতলোকে আজিলৈকে কিন্তু কোনো ধৰণৰ ইয়াত মানে শিলৰ ব্যৱস্থাটো কৰি নিদিলে। উল্লেখ্য যে এই পথেৰে দৈনিক বজাৰ সমাৰ কৰিবলৈ যোৱা ৰাইজ, বিদ্যালয়লৈ অহা যোৱা কৰা ছাত্ৰ ছাত্ৰী, ৰোগীসকলৰ লগতে কেইবাখনো গাঁৱৰ সৰ্বসাধাৰণ ৰাইজ অহা যোৱা কৰে। বিধ্বস্ত ৰূপত থকা পথছোৱাত বাৰিষাত প্ৰায়ে অসুবিধাৰ সন্মুখীন হ'ব লগা হয় বাটৰুৱাসকল। ৰাজুৱে হাঁচতীয়া ধনেৰে মেৰামতি কৰি যাতায়াতৰ সুচল কৰি দিয়াৰ বাবে এতিয়া পথছোৱা পূৰ্বতকৈ ভাল হৈ পৰিছে। ছাত্ৰ ছাত্ৰীৰ লগতে ৰোগী বাটৰুৱাসকল যাতায়াতৰ উপকাৰ হোৱাকৈ কাৰ্যমানে যোগান ধৰিলে শিলগুটিৰ। বিধ্বস্ত পথছোৱাত থকা খলাবমা ঠাইসমূহ উক্ত শিলগুটিসমূহেৰে পূৰণ কৰিলে স্থানীয় ৰাইজৰ সহযোগত। ৰাজুৱে শিলগুটি ছটিয়াই পথছোৱা মেৰামতি কৰি দিবলৈ আগবাঢ়ি অহাত গাঁওখনৰ ল'ৰা ছোৱালী, পুৰুষ মহিলা সকলোৱে আহি কামত সহযোগিতা আগবঢ়ালে। এদিনৰ বাবে ৰাইজে কৰিলে একেলগে শ্ৰমদান। এনে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰাৰ বাবে ৰাজুক এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে, কিয়নো বহুদিনৰ পৰাই যাতায়াত কৰাত অসুবিধা পোৱা টেঙাখাটৰ এই পথছোৱাৰ গাঁওবাসীয়ে ব্যৱহাৰ কৰিব পৰাকৈ কিঞ্চিত মান হ'লেও সকাহ পাইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল টিভি।